হাই ফ্ৰেণ্ডছ গুড ইভিনিং এতিয়া চাৰিটা বজা নাই আৰু বাজিব কিন্তু মানে বতৰ বহুত ডাৱৰীয়া সেইকাৰণে এতিয়াও মানে একদম সন্ধিয়া হোৱাৰ নিচিনা হৈছে পোহৰ নায়েই দেখিছেনে চবফালে আন্ধাৰ হৈ গৈছে বতাহো মাৰি আছে হয়তো বৰষুণো আহিব পাৰে আৰু বতৰ ডাৱৰীয়া কাৰণে বহুত ঠাণ্ডা লগাই দিছে তথাপিও ঠাণ্ডা বতৰ হ'লেও আমি এফালে যাব ওলাইছোঁ নগ'লেতো নহ'ব ঘৰত সোমাই থাকিলে কেনেকৈ হ'ব সেইকাৰণে ভাত পানী খোৱা হৈ গ'ল হৈ গৈ পেলাই এতিয়া আমি এফালে যাব ওলাইছোঁ বিজনেছৰ কামতে হয় ইণ্ডাষ্ট্ৰীভাৰ আপোনালোকেতো সকলোৱে জানেই মই কি কৰোঁ এয়া আজি বাহিৰত ভিডিঅ'টো আৰম্ভ কৰিছোঁ ক'লৈ যাওঁ বাৰু সেয়া আমি দেখুৱাম আপোনালোকে চাব হাই ফ্ৰেণ্ডছ গুড মৰ্ণিং আজি শুকুৰবাৰ হয় কালি বহুত বতৰ বেয়া আছিলে সেইকাৰণে মানে আমি য'লৈ গৈছিলোঁ তাৰপৰা আহি পাওঁতে বহুত দেৰি হ'ল আৰু একদম মাথা চিঠা বিষাই গ'ল সেইকাৰণে মানে পিছৰখিনি ভিডিঅ' কৰা নহ'লে এতিয়া ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে প্লিজ মোৰ ভিডিঅ'বোৰ একদম সম্পূৰ্ণকৈ চাব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলটোলৈ মানে প্ৰথম আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আজি ৰাতিপুৱা এতিয়া মই বতৰ যিহেতু ৰ'দ দিছে কেইবাদিনো কাপোৰ ধোৱা নাছিলোঁ এতিয়া এই বাথৰুমতে ভিডিঅ' আৰম্ভ কৰিছোঁ এয়া বহুত কাপোৰ মই হেৰি কৰি চাৰ্ফত ভিজাই লৈছোঁ সেয়া দেখিছেনে বাথৰুমতে হেৰি কৰিছোঁ দুভাগকৈ বিগাই লৈছোঁ এয়া বেটটো চব বিজাই লৈছোঁ গাৰুৱাৰ লেপৰ কভাৰ চভাৰ চব লৈছোঁ লৈ পেলাই এতিয়া কাপোৰখিনি ধোম আৰু চুলিত একদম এগাল তেল দি থৈছোঁ কাৰণ মই মূৰ ধোম কাপোৰ ধু হোৱা হোৱাৰ পিছতে মূৰ ধোওঁ আৰু তেল নিদিয়াকৈ মানে চেম্পু কৰা বেয়া চুলিৰ কাৰণে মই যিহেতু ৰাতি তেল দি থ'ব নোৱাৰোঁ আগতে কৈছোঁ সেইকাৰণে গা ধোৱাৰ আগতে মূৰত একদম একাল তেল দি থৈছোঁ এয়া ঠিক আছে পূৰা তেল দিয়া হাৰেং হৈ আছোঁ হাই ফ্ৰেণ্ডছ এতিয়া মই গা ধুই আহিলোঁ ধুনীয়াকৈ মূৰ চুৰ ধুই আহিছোঁ এয়া দেখিছেনে তাৰপিছতে আহি পেলাই চুলিত মই হেৰি লগালোঁ কণীটো কি বুলি কয় চেৰাম লগালোঁ যিটো মূৰ ধুলোঁ আৰু আজি মই চুলিত মিঠাতেল লগাইছিলোঁ ৰাতিপুৱা চেম্পু কৰাৰ আগতে এতিয়া ঠাণ্ডাদিন যিহেতু মিঠাতেল লগালে অলপ ভাল হয় আৰু চৰ্দিও নালাগে আৰু ঘৰৰ সকলোখিনি কাম কৰা হৈ গ'ল এতিয়া অলপ মানে ৰ'দত শুকোৱাম ৰ'দ ল'লে ভাল লাগে গাটো ফৰফৰীয়া লাগে আৰু ৰ'দত শুকুৱাই পেলাই অকণ গাটো গৰম কৰি দুপৰীয়া ভাত বনাম আৰু আপোনালোকে এনেকৈ মানে মূৰ চুৰ ধুই পেলাই অকণ ৰ'দ বহিলে ভাল লাগে হয়নে ভিতৰত যে ঠাণ্ডাদিন যিহেতু ভিতৰত থাকিলে চৰ্দিটো লাগি যায় ময়ো সেইকাৰণে এতিয়া ৰ'দত যাম অলপ ৰ'দত বহিম আগফালে অলপ ৰ'দ পৰে আমাৰ বাৰাণ্ডাতে আৰু আজি মই দুপৰীয়া মানে কি বনাম সেইখিনি মানে শ্বেয়াৰ নকৰোঁ সদায়নো কি ৰেচিপি আৰু একেখিনি ৰেচিপিয়ে শ্বেয়াৰ কৰিব আৰু ঠাণ্ডাদিনত যিহেতু চুলিৰ মানে ছাল চুলি বেছি যত্ন ল'ব লাগে সেইকাৰণে ময়ো তেনেকৈ ছাল চুলি যত্ন লওঁ এতিয়া গা ধুই আহি পেলাইয়ে এইটো মইশ্বৰাইজাৰ সানিছোঁ তাৰপিছত ডে ক্ৰীম সানিছোঁ আৰু সদায় লোৱাৰ নিচিনাকৈ পোট সেন্দুৰটো সদায় গা ধুই উঠি আহি লোৱাই হয় আৰু মোৰ মানে ৰেগুলাৰ হেবিট কি গা চা ধোৱাৰ পিছত কাজল আৰু লিপষ্টিক লগাওঁৱেই নহ'লে ভাল নালাগে সেইকাৰণে কাজল আৰু লিপষ্টিক লগাইছোঁ কেনেকুৱা লাগিছে বাৰু আৰু চুলিত মই চেম্পু কৰাৰ পিছত চেৰাম লগাওঁ মানে ৰেগুলাৰ নলগাওঁ কিন্তু চেম্পু কৰাৰ দিনাখন চেৰাম লগাওঁৱেই আজিও লগালোঁ এতিয়া চুলিখিনি আঁচুৰা নাইকিয়া এনেকৈ শুকাব দিম চেৰাম লগাৰ হেৰিয়তে তাৰপিছতে হেৰি কৰিম আৰু আজি মানে ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম যিহেতু মানে কি আৰু আপোনালোকে সদায় মই চাৰে পা আবেলি চাৰে পাঁচটা বজাত ভিডিঅ'টো আপলোড কৰিবলৈ চেষ্টা কৰোঁ আৰু নেট শ্ল' থাকে সেইকাৰণে এতিয়াই নকৰিলে মানে সময়ত নহয়গৈ সেইকাৰণে এতিয়া এতিয়াই মানে হেৰি কৰিম ভিডিঅ'টো সামৰণি মাৰিম আৰু আপলোড কৰিম সন্ধিয়ালৈ আপোনালোকে পাই যাব আপোনালোকে সকলোৱে ভিডিঅ'টো চাব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ভাল লাগে যদি শ্বেয়াৰো কৰিব আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই